নমস্কাৰ মই মজিতৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল আজি ৰাতিপুৱা 8 বজাৰ পৰা সমগ্ৰ অসমতে আৰম্ভ হৈছে ভোট গণনা প্ৰক্ৰিয়া আৰু বৰ্তমানলৈকে কোন সমষ্টিৰ পৰা জয়লাভ কৰিছে শেহতীয়া তথ্য আপোনালোকক এইটো ভিডিঅ'তে জনাম যে বৰ্তমানলৈকে কোন প্ৰাৰ্থীয়ে কোন সমষ্টিৰ পৰা জয়লাভ কৰিছে, আপোনাৰ সমষ্টিত কোনজন প্ৰাৰ্থীয়ে জয়লাভ কৰিছে। খুব এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু বন্ধুসকল যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল বৰ্তমানলৈকে কোনে ক'ৰ পৰা জয়লাভ কৰিছে চাওঁ আহক। প্ৰথমতে কলিয়াবৰত বিজেপিৰ কেশৱ মহন্তৰ জয়লাভ, অগপৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্ত। বোকাঘাট সমষ্টিত জয়লাভ কৰিলে অগপৰ সভাপতি অতুল বৰাই। অতুল বৰাৰ হাতত পৰাস্ত মহাজোঁটৰ প্ৰাৰ্থী প্ৰণৱ দলে। চতিয়াত বিজেপিৰ প্ৰাৰ্থী পদ্ম হাজৰিকাৰ জয়, পৰাস্ত কংগ্ৰেছৰ প্ৰাণেশ্বৰ বসুমতাৰী। গোলাঘাটত বিজেপিৰ অজন্তা নেওগৰ জয়লাভ, কংগ্ৰেছৰ বিতোপন শইকীয়াক পৰাস্ত কৰি জয়লাভ কৰে অজন্তা নেওগে। মৰিয়নীত কংগ্ৰেছৰ ৰূপজ্যোতি কৰ্মীৰ জয়লাভ, ৰূপজ্যোতিৰ হাতত পৰাস্ত বিজেপিৰ ৰমণী তাঁতী। বিহালীত বিজেপিৰ ৰঞ্জিত দত্তৰ জয়লাভ, বঙাইগাঁৱত ফণীভূষণ চৌধুৰীৰ জয়লাভ, পৰাস্ত হ'ল কংগ্ৰেছৰ শংকৰ প্ৰসাদ ৰায়। ছয়গাঁৱত কংগ্ৰেছৰ ৰেকিবুদ্দিন আহমেদৰ জয়লাভ, পূব কোকৰাঝাৰত UPPLৰ লৰেন্স ইছলাৰীৰ জয়, সমষ্টিটোত পৰাস্ত হ'ল মন্ত্ৰী প্ৰমীলাৰাণী ব্ৰহ্ম। দক্ষিণ চালমাৰাত কংগ্ৰেছৰ ৱাজেদ আলী চৌধুৰীৰ জয়লাভ, মাৰ্ঘেৰিটাত বিজেপিৰ ভাস্কৰ শৰ্মাৰ জয়লাভ, কংগ্ৰেছৰ মনোৰঞ্জন গোহাঁই পৰাস্ত। ডিব্ৰুগড়ত বিজেপিৰ প্ৰশান্ত ফুকনৰ জয়লাভ, তেজপুৰত অগপৰ প্ৰাৰ্থী পৃথ্বীৰাজ ৰাভাৰ জয়লাভ, পৰাস্ত কংগ্ৰেছৰ অনুজ কুমাৰ মেছ। পলাহবাৰীত বিজেপিৰ হেমাংগ ঠাকুৰীয়াৰ জয়, টিয়ক সমষ্টিত অগপৰ প্ৰাৰ্থী ৰেণুবোমা ৰাজখোৱাৰ জয়লাভ। বকত কংগ্ৰেছৰ নন্দিতা দাসৰ জয়লাভ, কাটলিচৰাত AIUDFৰ সুজামুদ্দিন লস্কৰৰ জয়লাভ। বন্ধুসকল বৰ্তমানলৈকে জয়লাভ কৰা প্ৰাৰ্থী আৰু সমষ্টিৰ নামকেইটা আপোনালোকক জনাই দিলোঁ আৰু বাকী সমষ্টিকেইটা পৰৱৰ্তী সময়ত আপোনালোকক জনাই দিম, আপোনালোকে চাই থাকিব।